हेलो बंधु बान्धवीসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ মানে দুজনী স্কুলত থৈ আহিলোঁ আহি কিনে অকণমান কিবা কিবি কাম কৰি ল'লোঁ আৰু কাম আছে যেহেতু ইমান সোনকালে কাম শেষ নহয় আৰু ভাবিলোঁ আজি আপোনালোকক এটা মই বস্তু মানে দেখুৱাম আৰু বস্তুটো হৈছে মানে মুখৰ লোম উঠোৱা এটা মানে প্ৰডাক্ট আছিলে এইটো আপোনালোকে দেখিছে কিজানি মোবাইলত এডভাৰটাইজত এইটো এই বস্তুটো আজি মই দেখুৱাম কেনেকুৱা হয় কি ৰিজাল্ট আহে মই খুলি চাইছোঁ কেনেকুৱা বস্তুটো কিন্তু মই লগোৱা নাই ফাৰ্ষ্ট আজি লগাম আৰু ভাবিলোঁ আপোনালোকৰ মাজতো দেখুৱাও কেনেকুৱা ৰিজাল্ট আহে আপোনালোকে জনাব আৰু তাৰ আগতে মুখখন মই খুব ধুনীয়াকৈ ফেচ ৱাছ কৰি ল'ব লাগিব মই ফেচ ৱাছটো কৰি লওঁ তাৰপিছত মই দেখুৱাম আপোনালোকক আৰু ধুনীয়াকৈ ফেচ ৱাছটো কৰি ল'লোঁ মুখখন চাফা কৰি ল'লোঁ আৰু মই সদায় এইটোৰে ফেচ ৱাছ কৰোঁ এইটো পন্সৰ হয় বহুত ভাল বহুত দিন আগৰ পৰাই মই ইউজ কৰি আহিছোঁ আৰু এইটো ইউজ কৰাৰ পিছত মোৰ মুখৰ মানে বহুত ডাৰ্ক মানে হেৰিবিলাক নাইকিয়া হৈছে আৰু ভাল হৈছে মুখখন এয়া আৰু এতিয়া লগাম চাই থাকিব বাৰু এইটো লগাম আৰু কি হয় মানে ভয়ো লাগে বাৰু এইটো হালধিৰ বুলি কৈছে আৰু হালধিৰ হেৰি হয় আৰু ইয়াৰ লগত মানে এখন হেৰি আহিছিলে মানে চামুচ এখন লগত আহিছিলে মাইনা দুজনী সেই চামুচখন লৈয়ে গৈছে আগতে এতিয়া মানে এনেকৈ ইউজ কৰিব লাগিব আৰু এনেকৈ পেকেটিঙৰ ভিতৰত আহে এয়া চাওক পেকেটিঙৰ ভিতৰত আহিছে অকণমান গোন্ধ আছে বাৰু আৰু ইয়াৰ পৰা মই এনেকৈ দি দিম 2 চামুচ পানী দি কিনে মিক্স কৰিছোঁ আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰিব লাগিব অকণমান দেৰি মই থৈ দিলোঁ মোটামুটি 10 মিনিটমান কাৰণ বস্তুটো মানে মিক্স হৈ যোৱা নাছিল পানীৰ লগত সেইকাৰণে এইটো ধুনীয়াকৈ মই 10 মিনিটমান থৈ দিলোঁ তাৰপিছত আকৌ এতিয়া ধুনীয়াকৈ লৰাই দিছোঁ এয়া চাওক মিক্স হৈ গৈছে পূৰা এয়া আৰু এতিয়া লগাম কি হয় নাজানো আৰু অকণমান ভয় লাগিছে মানে স্কিনখনত কিবা প্ৰব্লেম আহিব নেকি বুলি কিনে কিন্তু চাই লওঁ একো নহয় বুলি কৈছে এয়া খুব ধুনীয়াকৈ মিক্স হৈ গ'ল এয়া এনেকৈ অকণমান পানী কৰি ৰাখিব লাগিব এয়া চাওক আৰু মই এই ব্ৰাছডালৰ জৰিয়তে লগাম এটা ব্ৰাছ এনেকৈ লগাব লাগিব আৰু মই এইবিলাক মানে কোনোদিন ইউজ কৰি পোৱা নাই কি হয় কি কথা এয়া পূৰা লগোৱা হৈ গৈছে আৰু 10 মিনিট পিছত মই আহি আছোঁ আৰু এতিয়া মোৰ মোটামুটি 7 মিনিটমান হৈ গৈছে এয়া চব শুকাই গৈছে মুখখন এয়া দেখিছেনে আপোনালোকে এয়া শুকাই গৈছে এতিয়া মই আহি আছোঁ ধুই কিনে তাৰপিছত আপোনালোকক মই দেখুৱাম কি ৰিজাল্ট আহে কিন্তু মুখত একো প্ৰব্লেম মানে খজুৱা নাই বা একো মানে হেৰি হোৱা নাই একো প্ৰব্লেম অহা নাই বৰ্তমান ভালে লাগিছে ঠাণ্ডা পৰিছে মানে মেহেন্দি যেনেকৈ ল'লে আমাৰ হাতত ঠাণ্ডা আহি যায় তেনেকুৱা মুখখনত ঠাণ্ডা আহিছে এতিয়া মই ধুই কিনে আহি আছোঁ আৰু এয়া চাওক ফাইনেলি মই মুখখন ধুই আহিলোঁ কি হয় চাওক
হৈছে চাওক সৰু সৰু লোমবিলাক গুচি গৈছে থকা একো নাই মানে খুব ধুনীয়া একদম ক্লিন হৈ গৈছে মুখখন আৰু দেখিছেনে পুৰা মুখখন ক্লিন হৈ গৈছে চাওক পুৰা ক্লিন হৈ গ'ল মুখখন প্ৰডাক্টটো বেয়া নহয় ভালে প্ৰডাক্ট কিন্তু মুখত যদি কিবা গুটি গুটি পিছত ওলাই নাজানো কিন্তু এতিয়া বহুত ভালে লাগিছে মুখখন একদম কোমল কোমল এটা ভাৱ আহিছে আৰু মুখখনত ধুনীয়া লাগিছে আপোনালোকে যদি ইচ্ছা কৰে ল'ব পাৰে এনেকুৱা মুখত যদি বহুত লোম আছে এইটো পায়ে থাকে কিজানি এডভাৰটাইজত আৰু আজিলৈ বাই বাই আৰু নতুন ভিডিঅ'ৰ সৈতে আহি আছোঁ